ভয়ংকৰ গাৰনোম হিয়ৰি উঠা দৃশ্য এতিয়া কেমেৰাত বন্দী। এই দৃশ্যকেইটালৈ ভালদৰে মন কৰক, কি ৰাষ্ট্ৰীয় ঘাইপথ, কি মানুহৰ জনবহুল অঞ্চল, সকলোতে এতিয়া বানৰ তাণ্ডৱ। এয়া কোনো অন্য দেশৰ নাইবাৰ অন্য মহাদেশৰ ভিডিঅ' নহয়, এয়াৰ আমাৰ ওচৰে ৰাজ্যৰ অৰুণাচলৰ ইটানগৰ দৃশ্য। ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেদি পাৰ হৈ যাব পৰা নাই মানুহ নাইবাৰ কোনো যান বাহন। ঘৰ দুৱাৰ অতি সকলো শেষ হৈ গ'ল, এতিয়া ইটানগৰত কেৱল ধ্বংসৰ লীলা। ভয়ংকৰ বানে তাণ্ডৱৰ সৃষ্টি কৰিছে সমগ্ৰ ইটানগৰতে, ক্ষতি হৈছে লাখ লাখ কোটি কোটি টকা, মৃত্যু হৈছে বহুজনৰ, লগতে মৃত্যু হৈছে পশুধনৰ। ভালদৰে মন কৰক এই ভিডিঅ'টোলৈ, কিদৰে ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰেদি পানী বাগৰি আহিছে, যাৰ ফলত হাহাকাৰী পৰিস্থিতি সৃষ্টি হৈছে সমগ্ৰ ইটানগৰতে। চহৰ নগৰে গাঁৱে ভূঞে সকলোতে এতিয়া বানৰ তাণ্ডৱ। এই দৃশ্যবোৰ দেখিলে যেন বহুজনেৰে বুকু কঁপি উঠিছে, ভয়ংকৰ, অতি হৃদয় বিদাৰক। ব্যুৰো ৰিপোৰ্ট, নিউজ 8, অসম।